গাইজ ফাইনালি বহুত দিনৰ মূৰত লগ পালোঁ আপোনালোকক। আজি মানে বিশেষ কৰি আজি মানে ধামাকা হ'ব। আজি আমি যাম ৰাস চাব যাম। আজি ৰাস চাব যোৱা হোৱাই নাই, মানে এনেই যাওঁ কেতিয়াবা দিনতে এনেই ঘূৰি কিনে গুচি আহোঁ, ব্লগ বনাওঁ নহয়। আজি ধামাকা ব্লগ পাব, ৰাতিৰ ব্লগ আৰু এটা হাংগা হ'ব গাইছে। আজি চাই দিয়ক, এতিয়া আমি অলপ ফিল্ডত আহিছোঁ, ফিল্ডত অলপ বল চল খেলি কিনে গধূলি গধূলি ওলাই যাম আৰু, দেখাই আছোঁ পুৰা চাই থাকিব। গাইজ এতিয়া আমি ফিল্ডতে বহি আছোঁ, মানে খেলা চলিগিলা আহিব নাই, চলিগিলা আহি আছে। ইয়াতে খেলোঁ, ইয়াতে খেলোঁ ভলীবল, মানে ফুটবলকে ভলীবল বনাই কিনে খেলোঁ ইয়াতে। কেনে এটা, তাৰমানে আমাৰ জামানাটো বেলেগ হৈ গৈছে না, ফুটবলক ভলীবল বনাই খেলিব লাগিব। তো গাইজ ফাইনেলি আমাৰ খেলা চলি আছে ইয়াতে, ফুটবলকে ভলীবল ৰূপ দি পুৰা খেলি আছে ইহঁতে, আৰু চলি আহিবাই আছে গাইজ। ইয়াতে অলপ ফুটবল চুটবল খেলি গা চা অলপ গা মন ভাল লগাই কিনে যাম আৰু ৰাস চাব। ৰেডি হৈ থাকক আপোনালোকে চাবৰ কাৰণে। গাইজ আমি পুৰা ওলালোঁ যাবৰ কাৰণে, পুৰা দল দলে বলে ওলাইছোঁ। এতিয়া তাতে আমি ৰাসত লগ পাইছোঁ আপোনালোকক, চাই থাকক পুৰা ভিডিঅ'টো। এয়া পুৰা আগতে আগে ওলাইছে চাইকেল লৈ লৈছোঁ, বাৰু চব আছে। তো গাইজ আমি পুৰা যাই আছোঁ এতিয়া, মানে আমাৰ গাঁও চাই ৰাস চাক বুলি ক'লে পাগলা, এইকেইদিনমান যাব পৰা নাই, ৰাস ধৰি যাব পৰা নাই, কামে কামে চবেই লাগি আছে। আজি গোটেইকেইটাই সুবিধা পালোঁ, সেইকাৰণে আহি গ'লোঁ আৰু, যাই আছোঁ এতিয়া। এতিয়া ৰেল লাইন এটা আছে ৰ'ব, সেইটো পাৰ হৈ লওঁ। তো গাড়ী চাইকেলকেইখনতে লেণ্ড কৰি ল'লোঁ, লেণ্ড কৰিলে আমি ইয়াতে এটা কাম এটা কৰি আছোঁ, কামটো আপোনালোক ক'ব নোৱাৰি দিয়ক, পিছত কৈ আছোঁ। তো ফৌজি না এছএছচিৰ অনলাইন ওলাই আছে গাড়ী, পুৰা দাউৰি আছে এয়া, পুৰা দাউৰি আছে এয়া, দাউৰি দাউৰি যাম আজি ঘূৰেশ্বৰ। বলক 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 এছএছচি ইণ্ডিয়ান আৰ্মি, এছএছচিত কোনে কোনে অনলাইন কৰিছে ক'বচোন। মানে আমিও কৈছোঁ অনলাইন, যদি একেলগে পুৰি যাব পাৰোঁ না এবাৰ বাকুত, হয় মানে ফাৰ্ষ্ট এক্সাম হ'ব বাৰু, তাৰপিছতহে ৰানিংটো হ'ব। চবকে আশা কৰিছোঁ, চবে পাওক, জোচ গাইজ, জোচ ইণ্ডিয়ান আৰ্মি। তো গাইজ সি দাউৰবে এৰা নাই, চাওক কি জোচ, দেশ ভক্তি বুলি কয় এগিলে, দেশ ভক্তি, পুৰা দাউৰি আছে এইয়া, পুৰা দাউৰি আছে, জোচ জোচ ফৌজি, কামন কামন কামন, পুৰা দাউৰি আছে গাইজ, পুৰা জোচ চাওক না, এই পাঁচ কিলোমিটাৰ পুৰা দাউৰি যাব, এই পাঁচ কিলোমিটাৰ চক গাইজ, পুৰা জোচ ইণ্ডিয়ান আৰ্মি জোচ পুৰা, এইয়া এইফালে যাই আছে এইয়া, এই বাবু লাই যা লাই যা, ক'ৰবাত লাগব তাতে কিবা আহি যাব গম পাবি। তো ফাইনেলি গাইজ তেল দিব পাই গ'লো, অলপ তেলটো ভৰালো নেকি গাইজ, নাই আমি চাইকেল হেঞ্চো আৰু ক'ত আৰু তেল ভৰাম আৰু দে আৰ, চলো। তো ফাইনেলি পাই গ'লো, ফাইনেলি পাই গ'লো ৰাস, এতিয়া আহক মেইন জাগালৈ যাওঁ আমি, বলক বলক। আমি এতিয়া গোসাঁই গোসাঁনীকেইটা চাই লওঁ, গাইজ এতে উঠি কেনে লাগবো, এতে যদি মাথা ধরো ঘুরে যাবো, দেখছি না কেনে পাকে নি দেই, এতে গাওয়া আইবো গাইজ, পুরো রেডি করিয়েছে স্টেজখন পুরা, আর গান গাব লোকাল গায়ক সাগে গাইজ, বেলেগ যে নহলেও মানুহ হিন্দুটা আমার একদম মানে খোঁজ দিবা জায়গা নাই, এনেকুৱা মানুহ হেঁচা ঠেলা বাপ্পা ওই।
গাইস রাখর আজি রাখর কৃষ্ণ এ তুই কৃষ্ণ এই কি মারি আছে পুরা সত্যা অলপ কিবা আনি খাইলো আমি অলপ চালো সব চালো এতিয়া কিবা খাইলো ফাইনেলি গাইস আমি রাখসাক চোৱা হৈ গ'ল এতিয়া আমি যাই আছোঁ ঘৰলৈ তো আজিৰ ভিডিঅ'টো ইমানতে যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইবখিনি কৰি থৈ দিব আকৌ এটা নেক্সট ভিডিঅ'ৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই জয় অসম।